নমস্কাৰ বন্ধু-বান্ধৱীসকল আমি আজি এই ভিডিঅ'ৰ জৰিয়তে ডিউ ডেটৰ পিছত ইনকাম টেক্স ৰিটাৰ্ণ ফাইল কেনেকৈ কৰিব পাৰি আৰু ডিউ ডেটৰ পিছত আইটিআৰ অৰ্থাৎ ইনকাম টেক্স ৰিটাৰ্ণ ফাইল কৰাৰ বাবদ দিবলগীয়া যেটো লেট ফাইন হে লেট ফাইনটো আমি কেনেকৈ অনলাইনত পে কৰিব পাৰিম এই সকলোবোৰ কথা আলোচনা কৰিম সব বন্ধুসকল ভিডিঅ'টো শেষলৈকে চাব বন্ধুসকল আপোনালোকে কি কৰিব লাগিব আপোনালোকে যেটো দেখি আছে ইয়াত উইন্ডোত এই উইন্ডোখন হৈছে ইনকাম টেক্স ডিপাৰ্টমেন্ট গভৰ্নমেন্ট অফ ইণ্ডিয়াৰ হোম পেজ হয় এই হোম পেজলৈকে আহিবলৈ হলে কোনোবা এটা ব্ৰাউজাৰত আপোনালোকে টাইপ কৰিব লাগিব incometaxindia.e-filing.gov.in এনেকৈ টাইপ কৰিবলৈ সাৰ্চ কৰি দিলে আপোনালোকে আইটিআৰ অৰ্থাৎ ইনকাম টেক্স ডিপাৰ্টমেন্ট গভৰ্নমেন্ট অফ ইণ্ডিয়াৰ এই যেটো হোম পেজ ইয়ালৈকে আপোনালোকে আহিব পাৰিব ইয়াত অহাৰ পাছত ইয়াত লগইন হিয়াৰত ক্লিক কৰি দিব লগইন হিয়াৰত ক্লিক কৰি দিয়াৰ পাছতে আপোনালোক লগইন কৰিবৰ কাৰণে অপচন ওলাব তাত আপোনালোকে লগইন কৰিব লাগিব তাৰ পিছতে বন্ধুসকল লগইন কৰিবৰ কাৰণে ইয়াতে ইউজাৰ আইডি অৰ্থাৎ আপোনালোকৰ পান কাৰ্ডৰ নম্বৰ আৰু পাছৱৰ্ড আৰু এটা কেপচা কোডটো ইয়াতে ভৰাই পেলাই লগইন কৰিব লাগিব মই এটা ভৰাই পেলাই লগইন কৰি লৈছো বন্ধুসকল এতিয়া মই লগইন বাটনটোত ক্লিক কৰি দিম লগইন বাটনটোত ক্লিক কৰাৰ লগে লগে মই লগইন হৈ যাম তাৰ পিছত বন্ধুসকল আপোনালোকে ইয়াতে দেখিবলৈ পাব ইয়াতে ফাইলিং অফ ইনকাম টেক্স ৰিটাৰ্ণ ঠিক আছে ইয়াতে আপুনি ক্লিক কৰিব পাৰিব তাৰ আগতে বন্ধুসকল আপোনালোকে ইয়াত মাই একাউণ্টত গৈ পেলাই আপোনালোকে 26AS খন আপোনালোকে ডাউনলোড কৰি পেলাই চাই ল'ব যে আপোনালোকৰ টেক্স কিবা ডিএছ কাটিছে নেকি ঠিক আছে মই চালো কিন্তু আপোনালোকে ইয়াত চাই ল'ব পাৰিব ডিএছ কাটিছে নে নাই ইয়াত তাৰ পিছতে কি কৰিব লাগিব ইয়াত আপুনি ফিলিং অফ ইনকাম টেক্স ৰিটাৰ্ণ ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ পাছত ইনকাম টেক্স ফিল কৰিবৰ কাৰণে অপচন ওলাব ইয়াতে ইয়াত মই অলৰেডি এটা ড্ৰাফট বনাই থৈছো কাৰণে ইয়াত ড্ৰাফট ওলাইছে যদি আপুনি ফ্ৰেছ কৰিব বিচাৰে ইয়াত ক্লিক হিয়াৰ কৰিব ঠিক আছে ইয়াত আপোনাৰ ক্লিক হিয়াৰ কৰি দিলে এনেকে অপচন ওলাব ইয়াত এছেছমেন্ট ইয়াৰ আইটিআৰ ফৰ্ম আৰু সাবমিশন মোড ইয়াতে ওলাব ইয়াত আপোনালোকে সিলেক্ট কৰি ল'ব এছেছমেন্ট ইয়াৰ হ'ব 2020-21 আৰু আইটিআৰ 1 হ'ব আইটিআৰ ফৰ্ম নম্বৰ আৰু টাইপ ফৰ্ম এটো অৰিজিনাল ৰিভাইজড হয় ফাইল টাইপ আৰু সাবমিশন মোড প্ৰিপেয়াৰ এণ্ড অনলাইন সাবমিশন তাৰ পিছতে আপোনালোকে তলে আহি যাব তলে আহি যোৱাৰ লগে লগে ইয়াতে আপোনালোকে আপোনালোকৰ বেংক অপচনটো পাব আপোনালোকে যদি আগৰ পৰা কৰি আহিছে ইয়াত আপুনি ক্লিক কৰি দিব ঠিক আছে তাৰ পিছতে আপুনি ইয়াত কন্টিনিউ বাটনত ক্লিক কৰিব ইয়াত যত কন্টিনিউ বাটন আছে ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পাছতে ইয়াত এগ্ৰি কৰি পেলাই কন্টিনিউ কৰি দিব তেতিয়া আপোনাৰ আইটিআৰ যেটো ফাইল কৰিবৰ কাৰণে যেটো ফাইল ফৰমেট এই ফৰমেটটো ওলাব ঠিক আছে এটা আপোনালোকে দেখিছে তাৰ পিছত আমি পাৰ্ট এ জেনাৰেল ইনফৰমেশন পাৰ্টলৈ আহিলো ইয়াতে আপোনালোকে সকলোবোৰ ডিটেইলছ আপোনালোকে হালখনি কৰি ল'ব পাৰিব কিবা যদি এডিট কৰিব লাগে কৰি ল'ব পাৰিব আৰু ইয়াতে নেচাৰ অফ এমপ্লয়মেন্টত আমি কি কৰিম যেটো ষ্টেট গভৰ্নমেন্ট যেহেতু স্কুলৰ টিচাৰ গতিকে ষ্টেট গভৰ্নমেন্ট হয় গতিকে ইয়াত ষ্টেট গভৰ্নমেন্ট সিলেক্ট কৰিলো আৰু ইয়াত আটাইতকৈ কথাটো হ'ল ফাইল আন্ডাৰ সেকশন আমি বিলেটেড কৰিব লাগিব আমি ডিউ ডেটৰ পিছত আইটিআৰ ফাইল কৰিছো আৰু ইয়াতে কি কৈছে ইয়াত আমি নো কৰিম কিয়নো ইয়াত এই তিনটাৰ কোনোতে মোৰ ক্ষেত্ৰত নাহে গতিকে মই ইয়াত নো কৰিম আপোনালোকে চাই ল'ব যদি ইয়েস কৰিবলগীয়া হয় ইয়েস কৰি ল'ব তাৰ পিছতে আসল ফৰ্মখনলৈ আহো ইয়াত কম্পিউটেশন অফ টেক্স ইয়াতে গোটেই বছৰটোত পোৱা গ্ৰছ চেলাৰী আপোনালোকে ভৰাই দিব ইয়াত ঠিক আছে বছৰটোত 12 মাহত কিমান টোটাল ইনকাম হ'ল গ্ৰছটো ইয়াত ভৰাই দিব তাৰ পিছত কিবা এলাউন্স যদি আছে যেহেতু স্কুলৰ শিক্ষকসকলৰ হাউস ৰেন্ট এলাউন্স আছে ইয়াতে হাউস ৰেন্ট এলাউন্সটো ক্লিক কৰিলো আৰু ইয়াতে মই হাউস ৰেন্ট এলাউন্স হিচাপে কিমান এমাউন্ট পোৱা গৈছিল এটো মই ভৰাই দিলো তাৰ পিছত বন্ধুসকল ইয়াতে আপোনালোকে মাজে মাজে সেভ ড্ৰাফট কৰি থাকিব তেতিয়া আপোনাৰ কামবোৰ সেভ হৈ থাকিব নহলে লোকসান হৈ যোৱাৰ চান্স থাকে তাৰ পিছত মই ইয়াত পি টেক্স ভৰাম বছৰটোত পোৱা টোটাল যেটো পি টেক্স প্ৰফেশনাল টেক্স আন্ডাৰ সেকশন 16 টো ইয়াত মই ভৰাই দিলো তাৰ পিছত অন্যান্য যদি কিবা ইনকাম আছে ইয়াত অন্যান্য ধৰি লওক বেংক ইন্টাৰেষ্ট আৰডি তেনেকুৱা ধৰণৰ এইবোৰ যদি আছে ইয়াত আপুনি দি ল'ব পাৰিব তাৰ পিছত ইয়াত এলআইচি দিব পাৰিব ইয়াত মই এনপিএছৰ যেটো বছৰটোত জমা হ'ল হেতু ইয়াত মই দি দিলো ঠিক আছে তাৰ পিছতে ইয়াত ওপৰলৈ চক ইয়াত যত আছে ইয়াত আছে চক ইয়াত নো কৰি দিলো ঠিক আছে ইয়াত এইকেটা টাইম পিৰিয়ডত মোৰ কোনো টকা জমা ইনভেস্ট নাই গতিকে নো কৰি দিলো
তাৰপিছত তলে আহিলে আপুনি দেখিব যে ফিজ আণ্ডাৰ ছেকশ্যন 234F, ঠিক আছে। ইয়াতে আমাৰ যিটো ডিউ ডেটৰ পিছত ফাইন মানে ITR ফাইল কৰাৰ বাবদ দিবলগীয়া ফাইনটো ইয়াতে 1000 দেখুৱাইছে। বাকী ইয়াতে সকলোবোৰ ইয়াত আহিছে টোটেল টেক্স পেয়েবল অন টোটেল ইনকাম, ঠিক আছে। টোটেল ইনকামত টেক্স পেয়েবল হয় 2216 টকা। তাৰপিছত ৰিবেট এই গোটেইকেইটা আণ্ডাৰ ছেকশ্যন 87A আণ্ডাৰত গোটেইকেইটা ৰিবেট হৈ গ'ল, ঠিক আছে। গতিকে আপোনাৰ দিবলগীয়া 0 হৈ থাকিলে, কিন্তু তথাপিতো আপোনাৰ যিটো লেট মানে ডিউ ডেটৰ পিছত ফাইল কৰাৰ বাবে এই 1000 টকাটো পেনাল্টি হিচাপে লাগিলে। এইটোকে এতিয়া আমি কেনেকৈ অনলাইনত আপোনালোকে কেনেকৈ মোবাইলৰ জৰিয়তে বা লেপটপ ডেস্কটপৰ জৰিয়তে আপোনালোকে নিজেই কেনেকৈ পে' কৰিব পাৰিব, ইয়াৰ পাছত আমি আপোনালোকক দেখুৱাম। তাৰপিছত মই নেক্সট পেজলৈ যাওঁ। দিয়াৰ পাছত ইয়াত আমি টেক্স পেইড এণ্ড ভেৰিফিকেশ্যনত আহিম, আৰু ইয়াত যিটো 1000 টকা পেনাল্টি, ইয়াত যিটো লেট ফাইন, এইটো ইয়াত আহি গৈছে। ইয়াত আমি পে' কৰিবৰ কাৰণে পে টেক্সত ক্লিক কৰি দিলোঁ। তাৰপিছত এনেকৈ কনফাৰ্ম কৰি দিলোঁ। তাৰপিছত বন্ধুসকল এই পেজটা বুলি দেখিবলৈ পাব, ইয়াতে অট'মেটিকেলি চালান নাম্বাৰ আহিছে, ঠিক আছে। চালান নাম্বাৰ 280 এনেকৈ ইয়াত এটা সময় দিছে 29 মিনিটছ, অৰ্থাৎ 30 মিনিট, 30 মিনিটৰ ভিতৰত সকলোবোৰ কাম কৰিব লাগিব। আৰু এইবোৰ আপুনি যিহেতু ডাইৰেক্টলি পে অপশ্যনত ক্লিক কৰি আহিছে, এইবোৰ অট'মেটিকেলি ক্লিক হৈ আহে, ঠিক আছে। আৰু ইয়াতে তললৈ আহি পেলাই কি কৰিব লাগিব, ইয়াত আপুনি নেট বেংকিং বা ডেবিট কাৰ্ড যিকোনো এটা ক্লিক কৰি ল'ব পাৰে। মই ডেবিট কাৰ্ডত ট্ৰাই কৰিছিলোঁ, কিন্তু ডেবিট কাৰ্ডত কিছু প্ৰব্লেম দেখুৱাই আছে। মই সেইকাৰণে এতিয়া মই নেট বেংকিং ট্ৰাই কৰিম, ঠিক আছে। নেট বেংকিং ট্ৰাই কৰি মই ইয়াত লিখিম, বেংকটো চিলেক্ট কৰিম, SBI হয়, ঠিক আছে, ষ্টেট বেংক অফ ইণ্ডিয়া। এনেকৈ চিলেক্ট কৰি পেলাই ইয়াতে একাউণ্ট নাম্বাৰ, এছেছমেণ্ট ইয়েৰ সকলোবোৰ আপুনি ঠিক ঠাক কৰি চাই ল'ব ইয়াত সকলোবোৰ, ঠিক আছে। তাৰপিছত তললৈ আহি পেলাই ইয়াত টোটেল এমাউণ্ট ইয়াত আহিছে 1000 ৰুপিজ, আৰু ইয়াতে আপোনালোকে এই যিটো কোড দেখিছে ইয়াত আপুনি ভৰাই দিব লাগিব। কেপচা কোডটো ইয়াতে ভৰোৱাৰ পাছতে ইয়াত প্ৰচিড অপশ্যনটোত ক্লিক কৰি দিম। প্ৰচিড অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে নেক্সট পেজলৈ যাব। নেক্সট পেজতো এনেকৈ আপুনি প্লিজ কনফাৰ্ম ইউৰ ইনফৰমেশ্যন বিফ'ৰ, ইয়াত আপোনাৰ ইনফৰমেশ্যনবোৰ ঠিকে আছে নে নাই সকলোবোৰ কনফাৰ্ম কৰিবলৈ কৈছে। একাউণ্ট নম্বৰ, নাম, আৰু ইয়াতে ফাইনেন্সিয়েল ইয়েৰ এইকেইটা ঠিকে আছে নে নাই, ঠিক আছে। এইটো কোনটো ফাইনেন্সিয়েল ইয়েৰৰ কাৰণে আপুনি ফাইল কৰি আছে, এইবোৰ চব ঠিকে আছে নে নাই চাবলৈ কৈছে। তাৰপিছতে যদি এইটো খেলি মেলি হয়, আপোনাৰ এইটো পে'মেণ্টটোৱে গণ্ডগোল হৈ যাব, সেইকাৰণে ঠিক ঠাককৈ চাব আপুনি। ইয়াতে তললৈ আহি পেলাই আই এগ্ৰিড ইয়াত ক্লিক কৰি পেলাই ইয়াত য'ত ছাবমিট টু দ্য বেংক ইয়াত আপুনি ক্লিক কৰিব লাগিব। মই এইটো এগ্ৰি কৰি ছাবমিট টু দ্য বেংক কৰিছোঁ। তেতিয়া ইণ্টাৰনেট বেংকিঙৰ ছাইটলৈ গুচি যাব। ইয়াত আপোনাৰ আকৌ এবাৰ সুধিছে কিহেৰে আপুনি পে' কৰিব। ইয়াত ইণ্টাৰনেট বেংকিং চিলেক্ট কৰিম, তাৰপিছত ছাবমিট কৰি দিম। ছাবমিট কৰি দিলোঁ। তাৰপিছতে ইয়াত লগ ইন কৰিবৰ কাৰণে ID আৰু পাছৱৰ্ড, আপোনাৰ যিটো ইণ্টাৰনেট বেংকিঙৰ লগ ইন ID আৰু পাছৱৰ্ড আপুনি ভৰাই পেলাই ইয়াত লগ ইন বটনটোত ক্লিক কৰি আপোনালোকে লগ ইন কৰি ল'ব পাৰিব। মই ID পাছৱৰ্ড ভৰাই পেলাই লগ ইন কৰি লৈছোঁ। বন্ধুসকল মই ইয়াতে SBIৰ যিটো ইণ্টাৰনেট বেংকিং প্ৰফাইললৈ সোমালোঁ, ইয়াত লগ ইন হ'লোঁ। তাৰপিছত ইয়াতে চিলেক্ট একাউণ্ট যিটো আছে ইয়াত ওলাইছে, যিটো একাউণ্টৰ পৰা পইচা কাটিব সেইটো ওলাইছে। তাৰপিছত বাকী আপোনাৰ ইয়াত য'ত অপশ্যন কেইটামান ওলাইছে, ঠিক আছে, ভালকৈ মন দি চাব। ইয়াত টেক্স, ইয়াত আপুনি টেক্স যদি আছে আপোনাৰ ইয়াত টেক্স ইয়াত ভৰাব পাৰে। চাৰ্জ আছে যদি, পেনাল্টি যদি আছে ইয়াত এইকেইটাত ভৰাই ল'ব। কিন্তু এতিয়া আমাৰ যিহেতু লেট ফাইন হয়, লেট ফাইনটো আপুনি আদাৰ্ছত আপুনি ভৰাব লাগিব, ঠিক আছে। মই ভৰালোঁ লেট ফাইনটো। তাৰপিছত ইয়াতে মই কি কৰিম, ইয়াতে মই কনফাৰ্ম কৰি দিম, ঠিক আছে। মই কনফাৰ্ম কৰি দিম। তাৰপিছতে আপোনালোকে এনেকৈ দেখা পাব, আৰু তললৈ গুচি আহিব। একেবাৰে তললৈ আহি পেলাই ইয়াতে আপুনি টোটেল এমাউণ্ট ইয়াতে দেখিছে, ঠিক ইয়াত টোটেল এমাউণ্ট, ইয়াত আদাৰ এমাউণ্ট, ঠিক আছে। টোটেল এমাউণ্ট 1000 হৈ গ'ল। আৰু ইয়াতে আপুনি আকৌ এবাৰ কনফাৰ্ম বটনটোত আকৌ এবাৰ ক্লিক কৰিব লাগিব। ইয়াত আপুনি ক্লিক কৰি দিব। তাৰপিছতে বন্ধুসকল আপোনালোকে এই পেজটো দেখিবলৈ পাব, আৰু ইয়াতে আপোনালোকৰ কি কৈছে, ইয়াত আপোনাৰ হায়াৰ ছিকিউৰিটি ট্ৰেনজেকশ্যন পাছৱৰ্ড ৰিচিভ ইন মোবাইল ফোন, আপোনাৰ যিটো মোবাইল এই তাত এটা ছিকিউৰিটি যাব, সেইটো আপোনালোকে ইয়াত ভৰাব লাগিব। এতিয়া মই ইয়াতে হায়াৰ ছিকিউৰিটি পাছৱৰ্ডটো ভৰাই লৈছোঁ। তাৰপিছতে মই ইয়াত কনফাৰ্ম বটনটোত আকৌ এবাৰ ক্লিক কৰিম, ঠিক আছে। ইয়াতে বন্ধুসকল দেখিছে আপোনালোকে ইয়াত ইয়ৰ পে'মেণ্ট ৱাজ ছাকচেছফুল, ঠিক আছে। ইয়াত পে'মেণ্টটো ছাকচেছফুল দেখুৱাইছে। কিন্তু বন্ধুসকল আপোনালোকে কি কৰিব লাগিব, য'ত ক্লিক হিয়াৰ টু চি দ্য চালান ডিটেইল, আপুনি ইয়াতো চাব পাৰে, বা ডাউনলোড ইন PDF, আপুনি চালান ডিটেইলটো আপুনি জানিব লাগিব। ইয়াত আপুনি ডাউনলোড ইন PDF আপুনি ইয়াত ক্লিক কৰিব পাৰে,
বা ইয়াতে ক্লিক কৰিম। মই ইয়াতে ডাউনলোড ইন PDF-তে ক্লিক কৰি দিম। মই চালানখন ডাউনলোড কৰি ল'ম। ঠিক সকল চালানখন সম্পূৰ্ণৰূপে ডাউনলোড হৈ গ'ল আৰু ডাউনলোড হৈ যোৱাৰ পাছত আমাৰ কিছুমান দৰকাৰী কাম আছে, যেনে ইয়াত BSR কোড আৰু চালান নাম্বাৰ, টেণ্ডাৰ ডেট ইত্যাদিসমূহ টেক্স ডিটেইলত আমি ভৰাব লাগিব। এতিয়া আমি টেক্সৰ ফৰ্মখনলৈ গুচি যাওঁ। তাৰপিছতে এই য'ত টেক্স ডিটেইল, এই টেক্স ডিটেইল স্লেবত আহি পেলাই তললৈ আহি পেলাই ইয়াত চিডিউল ID য'ত আছে, ইয়াত যিটো চালান নাম্বাৰ, চালানত পোৱা যিটো BSR কোড, ডেট অফ ডিপ'জিট আৰু চিৰিয়েল নাম্বাৰ আৰু পেইড এমাউণ্ট, এইকেইটা ভৰাই দিব লাগিব। এইকেইটা ভৰাই লোৱাৰ পাছতে আপুনি চেক কৰিব পাৰিব ইয়াত আপোনাৰ যিটো টেক্স পেইড এণ্ড ভেৰিফিকেশ্যন, ইয়াত আপুনি দেখিব যে ইয়াত য'ত এমাউণ্ট পেয়েবল, এমাউণ্ট পেয়েবলটো 0 হৈ যাব। তাৰপিছত আপুনি কি কৰিব, তলে আহি পেলাই আপুনি ইয়াত এইকেইটা ফিল কৰিব। ইয়াত এইটো চেল্ফ কৰিব বা এইটো যদি ৰিপ্ৰেজেণ্টেটিভ অন্যৰ দ্বাৰা কৰে তেতিয়া ৰিপ্ৰেজেণ্টেটিভ কৰিব আৰু ইয়াতে আপুনি প্লেচটো লিখিব। তাৰপিছতে যদি এই তিনিটাৰ যিকোনো এটা আপুনি অপশ্যন চিলেক্ট কৰিব পাৰে, কিন্তু মই মাজৰটোৱে বেষ্ট বুলি ভাবিছোঁ। আপুনি ইয়াত এতিয়াই যদি আপুনি ভেৰিফাই কৰিব বিচাৰে, ভেৰিফাই যদি এতিয়াই কৰিব বিচাৰে 1 নম্বৰত কৰিব পাৰে। যদি আপুনি পিছত 120 ডেইজৰ ভিতৰত আপুনি ভেৰিফাই যদি কৰিব বিচাৰে, অৰ্থাৎ আপুনি ছাবমিট কৰাৰ অলপ পাছতে আপুনি ভেৰিফাই কৰি ল'ব পাৰিব, তেতিয়া ইয়াত কৰিব পাৰিব। আপুনি যদি ভেৰিফাই নকৰে, অফলাইন আপুনি ভেৰিফাই কৰিব, অৰ্থাৎ আপুনি বাই পষ্টত বেংগলোৰলৈ ITR 5 পঠিয়াই পেলাই যদি ভেৰিফাই কৰে তেতিয়া এইটোত ক্লিক কৰিব লাগিব। কিন্তু মই ইয়াতে 2 নম্বৰটোত ক্লিক কৰিম। ঠিক আছে, ইয়াত 2 নম্বৰটোত ক্লিক কৰি পেলাই কি কৰিম, ইয়াত প্ৰিভিউ এণ্ড ছাবমিটত ক্লিক কৰিম। প্ৰিভিউ এণ্ড ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত কিছুমান দিবলগীয়া আছে যদি চাই ল'ব পাৰিব আপুনি, কিবা ভুল হৈছে নেকি সেইটো সকলো এবাৰ চেক কৰি ল'ব। তাৰপিছতে একেবাৰে তলত আপুনি এটা অপশ্যন পাব ইয়াত ছাবমিট, ইয়াত আপুনি ছাবমিট কৰি দিব পাৰিব। এবাৰ ভালকৈ চাই ল'ব। সকলোবোৰ চেক কৰাৰ পাছত ইয়াত ছাবমিট বাটনত ক্লিক কৰিম। এয়া ফাইনেল ছাবমিট হ'ব। ঠিক আছে, এয়া ফাইনেল ছাবমিট হৈ গ'ল। ইয়াত ক'লে যে ইয়'ৰ ৰিটাৰ্ণ হেজ বিন ছাকচেছফুলি আপলোডেড এণ্ড দ্য ট্ৰেঞ্জেকশ্যন ID এইটো। তাৰপিছতে ইয়াত ভেৰিফাই, আপুনি ইয়াত ক্লিক কৰি পেলাই ভেৰিফাই কৰিব পাৰিব, নহ'লে আপুনি ইয়াত ডেছবৰ্ডত গৈ পেলাই ভেৰিফাই কৰিব পাৰিব। আপুনি মাই একাউণ্টত ক্লিক কৰিব। মাই একাউণ্টত ক্লিক কৰি পেলাই ইয়াত য'ত ভেৰিফাই ৰিটাৰ্ণ আছে ইয়াত ক্লিক কৰি দিব। ভেৰিফাই ৰিটাৰ্ণত ক্লিক কৰি দিয়াৰ লগে লগে ভেৰিফাই সকলোবোৰ ফৰ্ম ইয়াতে ওলাই পৰিব। ইয়াতে ভেৰিফাইত ক্লিক কৰি পেলাই ভেৰিফাই কৰিব পাৰিব। এই পেজটো দেখিবলৈ পাব আৰু ইয়াতে আই উড লাইক টু আধাৰ OTP টু ভেৰিফাই ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ পাছত এনেকৈ পপ আপ ওলাব আৰু ইয়াতে আই উড লাইক টু জেনেৰেট আধাৰ OTP ক্লিক কৰিব আৰু ইয়াতে আপোনাৰ মোবাইললৈ আধাৰ OTP এটা আহিব। ইয়াতে আধাৰ OTPটো ভৰাই দিব লাগিব। ভৰাই দিয়াৰ পাছত ইয়াত আই এগ্ৰি টু ভেলিডেট মাই আধাৰ ডিটেইল উইথ UIDI কৰি পেলাই ছাবমিট বাটনটোত ক্লিক কৰি দিব। গতিকে মই ছাবমিট বাটনটোত ক্লিক কৰি দিলোঁ। ইয়াতে তাৰপিছতে আপুনি চেক কৰিব পাৰিব যে মাই একাউণ্টত গৈ পেলাই কিবা থাকিলে নেকি। ইয়াতে ন' ৰিটাৰ্ণ পেণ্ডিং ফৰ ভেৰিফাই।